मैं आपनलोकक स्वागतम जनाइछो दर्शकर आजि मैं आपनलोकर उसरलै अहोमल लगते देह बिदखर विभिन्न धरणर खबर लै आहिछो खबर केटा खुबै गुरुत्वपूर्ण गतिके भिडियोटु अलपो स्किप नकराकै हेहलै चाइ जाबो नितौ एने धरणर खबर पाइ थाकिबोलै आमार चेनेलटु सबस्क्राइब करि राखिबो आरु एटा करि लाइक करि आमाक उत्साहित करिबो आहक एते आमी भिडियोटु आरम्भ करू समय कारणे आहि थका समयत बिजेपी दलटु तिल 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 कय হিমন্ত বিশ্ব শর্মায় নাশ করা ষড়যন্ত্রত লিপ্ত হয়েছে আমি বাঁচি গলো কংগ্রেস নহলে আজি অসমৰ মানুহে আমাক দোকানী বুলি কলে আছে এতিয়া আমি সিন্ডিকেটৰ পৰা মুক্ত সিন্ডিকেটৰ বজাৰত আমি নাই এতিয়া আমাৰ বিৰুদ্ধে আমাৰ গাত কোনো সিন্ডিকেটৰ দাগ নাই বিজেপিৰ পাৰ্লিমেণ্টেৰী বোৰ্ডৰ যিখন কিতাপ ওলাইছিলে সেই কিতাপৰ দাগৰ পৰা আমি মুক্ত হলোঁ চি বি আই ই ডি সেই সময়ত বিভিন্ন যিবিলাক অভিযোগত আমি অভিযুক্ত হৈছিলোঁ সেই অভিযোগবিলাকৰ পৰা আমি মুক্ত হলোঁ এতিয়া সেই অভিযোগ এজন মানুহৰ জৰিয়তে বিজেপিলে গতি কৰিছে আৰু বিজেপি দল সেই বজাৰৰ অন্ধকাৰময় সেই কূপটোত সোমাই তিল তিলকে মৃত্যুৰ ফালে গতি কৰিছে বিখ্যাত যিবিলাক হয় বিখ্যাত হোৱা প্ৰায় গাঁও দেখিছোঁ বেলেগৰ পৰা আহিহে বিখ্যাত হয় নহ'লে বিখ্যাত হ'ব নোৱাৰে নেকি বিজেপি হওক বা কংগ্ৰেছ বা নাই সেইটো সেইটো নহয় কাৰণ কিয় সেইটো কাৰণ কিয় এনেকুৱা কথা নাই যে কোনো মানুহৰ কাৰণে সমষ্টি নিৰ্ধাৰিত সমষ্টি নাথাকে কোনো ব্যক্তিৰ এটা মানে বাপতি সেয়া নহয় ইংৰাজীভাৱেতো পৈতৃক সম্পত্তি নহয় এটা সমষ্টি বহুতে কৈ আছে যে অমুকে তালি টোপলা বান্ধিব অমুকে এইটো মিছা কথা কাৰণ কিয় সমগ্ৰ ভাৰতবৰ্ষত বা সমগ্ৰ অসমতে নিৰ্বাচন আমি অংশগ্ৰহণ কৰা এটা অধিকাৰ আছে গণতান্ত্ৰিক অধিকাৰ আছে আৰু তাৰে আধাৰতে যিবোৰ আমি যদি বিখ্যাত মানুহ যদি তালিকা যদি কওঁ ফকৰুদ্দিন আলী আহমেদ জন্ম হৈছে দিল্লীত জন্ম হৈছিল তেওঁৰ যিটো মই বায়'ডাটা চাইছিলোঁ অসমত কৈছোঁ মই নাজানো চকুৰ পৰা এম পি হৈছে বৰপেটাৰ পৰা এম পি গোলাম ওচমান হৈছে বৰাক ভেলীৰ মানুহ এম পি ক'ৰ পৰা হৈছে বৰপেটাৰ পৰা আমার যদি হেৰি চাওঁ বিমলা প্রসাদ চলিহা তো মুখ্যমন্ত্রী কোর পৰা হৈছে বটৰ হেৰি বৰাকভেলীৰ পৰা হৈছে ঠিক তেনেকুৱাকৈ বিমলা প্রসাদ চলিহা বৰাকভেলীৰ পৰা হৈছে আপোনাৰ তাৰপিছত যদি চাওঁ সর্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেতৰ জন্ম হৈছে ডিব্ৰুগড় মুখ্যমন্ত্রী কোর পৰা হৈছে তেখেতে হৈছে মুখ্যমন্ত্রী হৈছে মাজুলীৰ পৰা ঠিক তেনেকৈ যদি চাওঁ তৰুণ গগৈ তেওঁ হৈছে যোৰহাটৰ মানুহ তো তিতাবোৰত মানে সেয়া হৈছে ঠিক তেনেকৈ যদি চাওঁ অখিল গগৈ তেওঁ গোলাঘাটৰ আশে পাশে ক'ৰবাত ঘৰ শিৱসাগৰৰ পৰা এম এল এ হৈছে ঠিক তেনেকৈ যদি চাওঁ হিমন্ত বিশ্ব শর্মা তেওঁতো পূব গুৱাহাটী সমষ্টি আছিলে জালুকবাৰীৰ পৰা তেওঁ মন্ত্ৰী হৈছে জালুকবাৰীৰ পৰা মুখ্যমন্ত্ৰী হৈছে ৰঞ্জিত দাসে সৰভোগ সমষ্টিত আছিলে পাটাচাৰী কিছুপাহী মন্ত্ৰী হৈছে গতিকে বিখ্যাত যিবিলাক হয় বিখ্যাত হোৱা প্ৰায় গাঁও দেখিছোঁ বেলেগৰ পৰা আহিহে বিখ্যাত হয় নহ'লে বিখ্যাত হ'ব নোৱাৰে গতিকে কম চ গাড়ী কা ছে মহিনা কে লিয়ে লাইচেন্স আগৰ আপ ৰদ কৰি দেতে হে দেন মেছেজ উইল গো লাউড এণ্ড ক্লিয়ৰ অ স্যার সেকেন্ড মেৰা সাবমিশন থা স্যার উসি চিঠি মেনে জো লিখা থা कि जहाँ एक्सीडेंट में डेथ होती है या सीवियर फैटल इंजरी होती है वहाँ पे लाइसेंस शुड बी कैंसिल्ड और सस्पेंडेड फॉर सिक्स मंथ्स अगेन। आप देखो ये ऑफेंस हमने लिया 95,000 इस बार लिया आपने 2,54,000 दैट मींस कहीं ऑफेंस का कम नहीं है जितिया हमें फाइन करिसो किबा करिसो नेक्स्ट ईयर नंबर शुड कम डाउन আপনালকে মোক কব লাগিছিল যে স্যার আর নোয়ারি বিকজ দেয়ার ইজ নো স্কোপ স্যার দে আর উইলিং টু পে মানি এন্ড বাট কন্টিনিউ উইথ দা সেম ক্রাইম তো স্যার ইসিলিয়ে স্যার মেরা সাবমিশন ইয়ে হ্যায় কি স্যার উই হ্যাভ টু বি স্লাইটলি মোর রুথলেস अदरवाइज ये नहीं होगा सर और सर जैसा मिनिस्टर सर बोल रहे हैं अगर हम इसमें एज अ मैटर ऑफ प्रिंसिपल ये ले लेंगे ड्रंकन ड्राइविंग में हम फॉरवर्ड करेंगे जो होगा सो देखेंगे वेरिएबल केस है बट वी कैन ऑलवेज कीप 24 आवर्स ना लॉ का मैंडेट क्या है 24 घंटा तो हम रख ही सकते हैं 23 घंटा में रिलीज कर दो कम से कम थाना में रहेगा एक तो डिटरेंट तो होगा नो नो ये बहुत डेंजरस लेवल में किया क्या फाइन लो न हो माननीय भावे गवर्नमेंट फाइन लुआ तो एटा उत्सव पाती से वी डोंट वांट फाइन अमर फाइन तो आमी एतो নাও আপুনি ফাইনৰ পৰা ওপৰত যাব লাগিব নহলে মানে ভাবে গৰ্মেণ্টে ফাইন লৈছে মানুহক টকা লাগে কাৰণে তো আমাৰ এইটোত কি ইণ্টাৰেষ্ট আছে সেইকাৰণে যেতিয়া ফাইন শুড বি মানে ইট শুড গ' টু দ্য নেক্সট লেভেল প্ৰথম ফাইন টাইন হ'ল নেক্সট উই হেভ টু ডু কেচেছ কেঞ্চেলেশ্যন অফ লাইচেঞ্চ ফৰ ছিক্স মান্থ अरेस्ट इन केस ऑफ ड्रंकन ड्राइविंग ये तीन करने से स्पेशल इंपैक्ट आएगा परमिट होल्ड वो भी पर हमारा तो फाइन जीरो हो जाना चाहिए ड्राइविंग और फाइन की मन अरेस्ट इज द प्रोविजन ओके
सो आमी अरेस्ट करिबो पारु सर किन्तु कोरा नै ओके।